My dear students, this is my third class, so all of you are asked to join my class. See, in the second class, we have discussed the quantum numbers from which we are able to develop the different atomic orbitals. So, আমি সকলোৱে atomic orbital বিলাক কি আগৰ ক্লাছৰ পৰা কোয়ান্টাম নাম্বাৰ ব্যৱহাৰৰ যোগেদি এটমিক অৰবিটেল বিলাক উলিয়াবলৈ সক্ষম হলো সেই এটমিক অৰবিটেল বিলাকত আমি যিকিটা ৰুল ফলো কৰি ইলেক্ট্ৰন ভৰাইছিলো সেই কিটা আমি আজি ক্লিয়াৰলি ডিসকাস কৰিম সো ইলেক্ট্ৰনিক কনফিগাৰেশন লিখোতে এটমিক অৰবিটেল যেটা ইলেক্ট্ৰনৰ দ্বাৰা ফিল আপ কৰিছিলো প্ৰথম ৰুল ফলো কৰিছিলো one orbital can contain maximum 2 electrons এটা অরবিটালত মাত্র সর্বোচ্চ দুটা ইলেকট্রন থাকিব পারে whose spins are opposite যার ঘূর্ণন বিপরীত এটা ক্লকওয়াইজ অন্যটো অ্যান্টি ক্লকওয়াইজ এটা ঘড়িৰ কাঁটাৰ দিশত ঘূৰি থাকে অন্যটো ঘড়িৰ কাঁটাৰ বিপরীত দিশত ফার্স্ট রুল সেকেন্ড এটা নিয়ম ফলো কৰিছিল কি বলে যে এটমিক অরবিটাল বিলাক কি হয় হিহঁতৰ এনাৰ্জিৰ ইনক্ৰিজিং অৰ্ডাৰত ইলেক্ট্ৰনৰ দ্বাৰা ফিল আপ হয় 1s ৰ এনাৰ্জি কম আটাইতকৈ কম সেইকাৰণে ইলেক্ট্ৰন প্ৰথমতে 1s ত সোমাই তাৰ পিছত এনাৰ্জি ইনক্ৰিজিং অৰ্ডাৰত অৰবিটেল বিলাক ইলেক্ট্ৰনৰ দ্বাৰা ফুলফিল হয় এই ৰুল দুটা পঢ়িছিল নেক্সট এটা ৰুল পঢ়িছিল সমশক্তিৰ অৰবিটেল বিলাকত কি আছে নিয়ম প্ৰথমতে এটা এটাকে প্যাৰেলাল স্পিনেদি ইলেক্ট্ৰনে স্থান অধিকাৰ কৰে তাৰ পিছত কি কৰে ইলেক্ট্ৰন বিলাকে পেয়াৰিং হয় এইটো সমশক্তিৰ অৰবিটেলৰ ক্ষেত্ৰত আছিল আচ্ছা এনেকৈ আমি ৰুল কিটা ফলো কৰি এটমিক অরবিটেলত ইলেক্ট্রন রাখিছিলো অর্থাৎ ইলেক্ট্রনিক কনফিগারেশন আমি পাইছিলো আজি সেই রুল কিটা পুরপুরা আহিল কোনে দিছিলে হয় সেইটো আমি ডিসকাস কৰিম সো মই লিখি ৰাখিছো rules for filling up atomic orbitals by electrons so there are three rules for filling up atomic orbitals by electrons. So, তিনিটা রুল ব্যবহার করে আমি ইলেকট্রন atomic orbital রাখিম atomic orbital বিলাক ইলেকট্রন দ্বারা পরিপূর্ণ করিম so number 1 Pauli's exclusion principle এই এক্সক্লুশন প্রিন্সিপলে কি কইছে এইটোৰ পৰা আমি এই এক্সক্লুশন প্রিন্সিপলৰ পৰা ৰিজাল্টটো পাম যে এটমিক অৰবিটেলত তাত ম্যাক্সিমাম দুটা ইলেক্ট্ৰন থাকে যাৰ স্পিন অপোজিট এইটো ৰুলৰ পৰা এইটো পাম ৰুলটো আছিল কি মই কৈ দিছো কি আছিল for any two electrons what happens কোনো দুটা ইলেক্ট্ৰনৰ কাৰণে এটম এটাত থকা কোনো দুটা ইলেক্ট্ৰনৰ কাৰণে চাৰিটা কোয়ান্টাম সংখ্যাৰ মান একে হ'ব নোৱাৰে নহলে তো ইলেক্ট্ৰনবিলাক চিনিয়ে নাপাম দুটা ইলেক্ট্ৰনৰ কাৰণে যদি কোয়ান্টাম নাম্বাৰ চাৰিটা যদি একে হৈ যায় তেতিয়া আমি কি বুজিম কোনটো ইলেক্ট্ৰনৰ কথা কৈছো কেনেকৈ বুজিম গৰে কি হ'ব প্ৰত্যেক ইলেক্ট্ৰনৰ কাৰণে কোয়ান্টাম নাম্বাৰ কিটা বেলেগ বেলেগ হ'বই লাগিব সো কি সিদ্ধান্ত কৈছো পাউলি's exclusion প্ৰিন্সিপলে কৈছে no two electrons in an atom have the same set of all the four quantum numbers কোনো দুটা ইলেক্ট্ৰনৰ কাৰণে চাৰিটা কোয়ান্টাম সংখ্যা ক'ব নোৱাৰে গৰে এই ৰুলটোৰ পৰা আমি সিদ্ধান্ত লম কি কৰে ৰুলটো এটম এটাত থকা কোনো দুটা ইলেক্ট্ৰনৰ কাৰণে চাৰিটা কোয়ান্টাম সংখ্যাৰ মান একে হ'ব নোৱাৰে no two electrons in an atom can have the same set of all the four quantum numbers অর্থাৎ এটা হলো কোয়ান্টাম নাম্বার বেলেগ হ'ব লাগিব ওকে ইটো ৰুলৰ পৰা সিদ্ধান্তত আহিম আমি কি যে এটমিক অৰবিটেল এটাত ম্যাক্সিমাম দুটা ইলেক্ট্ৰন থাকিব পাৰে যাৰ স্পিন অপোজিট সেই ৰুলত আহিম আমি সেই সিদ্ধান্তত আহিম কেনেকৈ পাম পাউলি's exclusion প্ৰিন্সিপলৰ পৰা সেইটো কথা কেনেকৈ পাম আমি সাপোজ মই 1s অৰবিটেল কনসিডাৰ কৰিছো ইয়াতে সাপোজ মই কি কৰিছো 1s বুলি কোৱাৰ লগে লগে প্ৰথমটো ইলেক্ট্ৰন ৰাখি কিনে এই ইলেক্ট্ৰনৰ কাৰণে কোয়ান্টাম নাম্বাৰ কেটা চেক কৰিব কৰিছো 1s ত থকা
কি হয় 1s বুলি কলে তুমি 1 দেখিছা n ৰ ভ্যালু 1 ওকে s সিম্বল পাব লাগিলে l ৰ ভ্যালু 0 আকৌ তোমাৰ কি হৈছে ml when l is equal to 0 then ml will be 0 so ms this electron may spin clockwise or anti-clockwise if you let it যদি তুমি ধৰি লোৱা this electron is moving this electron is spinning clockwise then you will get ms is equal to plus r if it is spinning anti-clockwise then ms will be minus r suppose this electron is moving clockwise spinning clockwise so then ms will be plus r ms have only two values one is plus r which will be used for clockwise spin other is minus r which is for the key anti-clockwise spinning electron so spin are two types clockwise or anti-clockwise so this quantum number is sn two values plus r and minus r so say ms is equal to plus r okay no problem এই quantum number সাইডে পালো next মই 1s of second electron আৰু এটা জয়েন কৰিব খুজিছো আৰু এটা ইলেক্ট্ৰন জয়েন কৰিব খুজিছো ওকে তৃতীয় মই কি পাম n is equal to 1 l is equal to 0 ml is equal to 0 and ms will be what ms will be minus r it is fixed because if you give ms is equal to plus r then this four quantum numbers will be same with this that is the quantum number or the set of four quantum numbers of first electron will be same with the second electron অর্থাৎ প্রথম দুই ইলেকট্রনের কোয়ান্টাম নাম্বার সংখ্যা চারিটার হইতে সেকেন্ড দুই ইলেকট্রনের কোয়ান্টাম নাম্বার চারিটা একে হৈ যাব যদি ms = প্লাস আপ রাখো কিন্তু এই মাত্র পাউলে কইছে কোনো দুটা ইলেকট্রনের কানে চাৰিটা কোয়ান্টাম সংখ্যা একে হ'ব নোৱাৰে এটম এটাত যেহেতু হ'ব নোৱাৰে কি সিদ্ধান্ত হল প্ৰথম দুই ইলেকট্রনের কানে ওকে থাকিল ms প্লাস আপ ধৰিলো এটা সেট পালো কোয়ান্টাম নাম্বার চাৰিটাৰ সেকেন্ড ইলেকট্রন তো 1s ত ৰাখিব গৈ আছো 1s ত ৰাখিলে n ৰ ভ্যালু 1 হ'বই l ৰ ভ্যালু 0 হ'বই ml ৰ ভ্যালু 0 থাকিল চেঞ্জ কৰিব পৰা ভ্যালু কোনি ms যে ইলেকট্রন তো ধৰি লোৱা হল এন্টি ক্লকৱাইজ ঘূৰি আছে তেতিয়া আমি দেখিছো এই দুটা ইলেকট্রন কোয়ান্টাম নাম্বার চাৰিটা এটাৰ অন্যটোৰ লগত একে হোৱা নাই অৰ্থাৎ ইলেকট্রন দুটা ৰাখিব পাৰিম নেক্সট যেতিয়া মই তৃতীয় ইলেকট্রনটো ৰাখিবলৈ যাম 1s ত যেতিয়া মই তৃতীয়টো ইলেকট্রন ৰাখিবলৈ যাম কি হ'ব চা n ৰ ভ্যালু 1s কাৰণে 1 এই পাম l ৰ ভ্যালু 0 এই পাম ml ৰ ভ্যালু 0 এই পাম l when l is 0 then ml is 0 okay next is ms if you give plus half this set will be same with this if it is minus half the set of these four quantum numbers will be similar with this which are not permitted by Pauli so we can't get the value of ms for the third electron in 1s that is we cannot place the third electron in 1s orbital okay so according to Pauli we can place only two electrons in 1s orbital whose all the four quantum numbers are different what happens 1s orbital can contain maximum two electrons whose spins are other three quantum numbers are same when it is 1s when the electrons are kept placed in 1s orbital then other three quantum numbers are same ms values are different means the spins of electrons are different so it is clear one orbital like 1s can contain maximum two electrons whose spins are opposite okay so Pauli's association principle আছিল এটম এটাত থকা কোনো দুটা ইলেকট্রনৰ কাৰণে চাৰিটা কোয়ান্টাম নাম্বাৰৰ ভ্যালু একে হ'ব নোৱাৰে ওকে নেক্সট কি হৈছিল হেইটোৰ পৰা আমি আগবাঢ়ি গৈ যেতিয়া আমি চিন্তা কৰিলো আগবাঢ়িলো ডিসকাস কৰিলো সিদ্ধান্তত আহিলো কি বলে এটমিক অরবিটাল এটাত 1s ৰ নিচিনা এটমিক অরবিটাল এটাত যিকোনো এটা এটমিক অরবিটালত
ম্যাক্সিমাম দুটা ইলেক্ট্রন থাকিব যার স্পিন কোয়ান্টাম নাম্বার ডিফারেন্ট, যার স্পিন কোয়ান্টাম নাম্বার অপোজিট। An orbital can contain maximum 2 electrons whose spins are opposite. Okay, আমি ইলেকট্রনিক কনফিগারেশন লিখতে এই রুলটো ব্যবহার কৰিছিলো কি বুলি, যে এটা অরবিটালত ম্যাক্সিমাম দুটা ইলেকট্রন যার স্পিন অপোজিট। Okay, so out of the three rules, one rule is discussed clearly. Okay, first one is Pauli restriction principle. Okay, next, second, outbound. Outbound principle. এই রুলটো অলরেডি আমি ব্যবহার কৰিছো। কি বুলি ব্যবহার কৰিছো, যে অরবিটাল বিলাক ইলেকট্রনৰ দ্বাৰা কেনেকৈ ফিল্ড আপ হয়, এনার্জিৰ ইনক্ৰিজিঙৰ দ্বাৰা ফিল্ড আপ হয়। লোৱাৰ এনার্জেটিক অরবিটালত প্ৰথমতে ইলেকট্রন সোমায়, তাৰ পিছত হায়াৰ এনার্জেটিক অরবিটালত যায়। গতিকে যিটো রুল আমি লিখিছিলো সেইটো এইটো কি বুলি লিখা আছিলে, orbitals are filled up by electrons in increasing order of their energies. Electron first enters into lower energy orbitals and then goes to higher energy orbitals. Okay, electron বিলাক atomic orbital বিলাকৰ এনার্জিৰ অৰ্ডাৰত ইলেকট্রনৰ দ্বাৰা পূৰ্ণ হয়। কম শক্তিৰ অৰবিটেলত আগতে ইলেকট্রন সোমায়, তাৰ পিছত বেছি শক্তিৰ অৰবিটেলত ইলেকট্রন সোমায়। আচ্ছা, এই যে এটা আমাৰ নেক্সট এই আউটবাউন্ড প্ৰিন্সিপল আমাক এই যে 1s less than 2s less than 2p এই যে এনার্জি অর্ডার পাইছিল এটমিক অরবিটেলত, সেই অর্ডারটো তেওঁ এটা ডায়াগ্ৰামেৰে দিছিলে। তেওঁ ডায়াগ্ৰামটো আমি সবে জানিব লাগিব। গতিকে এনার্জি অর্ডারটো আমি যেটো মুখস্থ কৰিছো অলৰেডি 1s less than 2s এনেকৈ আমি মুখস্থ কৰিছো নহয়, মুখস্থ কৰি আছো উলিয়াব পাৰো। ওকে, সেই অৰ্ডাৰটো আউটবাউন্ড দিছিলে কেনেকৈ, যে 1 এ মাত্ৰ এটাই অৰবিটেল থাকে 1s। ওকে, নেক্সট 2 ৰে লিখিছো আমি জানো 2s 2p। ডায়াগ্ৰামটো আগতে এই গ্যাপটো তোমালোকে বহিত সমান কৰি লবা। ওকে, 3s 3p 3d অৰবিটেল থাকে, 3f নাথাকে, 4s 4p 4d 4f। ওকে, ইয়াতে আহিলে 5s। এনেকৈ আমাৰ ধুনীয়াকে অৰবিটেল বিলাকৰ এনার্জি অৰ্ডাৰটো এটা ডায়াগ্ৰামত তেওঁ আঁকিব। তেওঁ এটা কাৰ্চিন ইউজ কৰিছিল, যিডাল কাৰ্চিনৰ মূৰে এনার্জিৰ ইনক্ৰিজিং অৰ্ডাৰ দেখাব, এনেকুৱা এটা কাৰ্চিন ইউজ কৰিছিল। নেক্সট তেওঁ কি কৰিছিলে, এই কাৰ্চিনডালৰ পেৰেলেলি নেক্সট কাৰ্চিন তেওঁ লৈ গৈছিলে। আহোতে এটমিক অৰবিটেলৰ মাজেৰে কাৰ্চিনডাল আনিব, যাওঁতে পেৰেলেলি জাস্ট ঘূৰি যাব, এনেকৈ ঘূৰি গৈছে। আহোতে আকৌ এটমিক অৰবিটেলৰ মাজেৰে আহিব। ওকে, আকৌ যাওঁতে কি কৰিব, জাস্ট পেৰেলেলি ঘূৰি যাব। তুমি যেতিয়া সমান ডিস্টেন্সৰে বহি থাকিবা তেতিয়া তুমি দেখিবা ডায়াগ্ৰামটো শুদ্ধকৈ ওলাইছে। কি সমান ডিস্টেন্স, এইটো গ্যাপ এইটো গ্যাপ। সো এনেকৈ যেতিয়া আমি দেখিম কি হ'ব, 1s less than 2s less than 2p less than 3s less than 3s পোৱাৰ পিছত আমি 3p পাম, 3p পিছত আমি কি পাম 4s পাম, তাৰ পিছত তোমাৰ এনেকৈ আমাৰ গৈ থাকিব। ঠিক আছে, সো এনেকৈ আমি যেতিয়া অৰ্ডাৰটো ওকে এনেকৈ ঘূৰি গলো, এনেকৈ আহিলো, এনেকৈ ঘূৰি গলো। ওকে, তুমি যদি অৰ্ডাৰটো যদি লক্ষ্য কৰিছা, আমাৰ যেটো অৰ্ডাৰ লিখা আছিলে তুমি জানিবা 1s less than 2s less than 2p less than 3s less than 3p less than 4s less than 3d less than 4p less than 5s এনেকৈ গৈ থাকিব। গতিকে আউটবাউন্ড কি কৰিছিলে, অৰবিটেল বিলাকত এনার্জিৰ অৰ্ডাৰত ইলেকট্ৰন সোমাইবলৈ কৈ উঠি অৰবিটেল বিলাকৰ এনার্জি অৰ্ডাৰটো তেওঁ এটা ডায়াগ্ৰামত ধুনীয়াকৈ দিছিলে। সেই ডায়াগ্ৰামটো আমি আকৌ কৰিব লাগিব। ওকে, অলৰেডি আমি এনার্জি অৰ্ডাৰটো জানো, কাৰণ ইলেক্ট্ৰনিক কনফিগাৰেশন আমি লিখিব পাৰো। সো এইটো হোৱাৰ পিছতে আমাৰ নেক্সট ৰুলটো আছিলে কি, সেম এনার্জিৰ অৰবিটেলত প্ৰথমতে ইলেকট্ৰন এটা এটাকৈ সোমায়। ক'ৰ পৰা পাম এইটো তুমি গমেই পাইছা, হুনছ ৰুল। কি হৈছে, রুল নাম্বার 3, Hund's rule of maximum multiplicity. Okay, Hund's rule of maximum multiplicity.
ঠিক আছে হুনছ রুল অফ ম্যাক্সিমাম মাল্টিপ্লিসিটি কোটি যাব বুলি কৈছো যে সেম এনার্জিৰ অৰবিটেলত প্ৰথমতে এটা এটা ইলেক্ট্ৰন সোমাই কি বুলি কৈছে ৰুলটোই সাপোজ এইটো আছিল যে 2p 2p যদি কি হয় তিনটা 2p বুলি ক'লে তাত তিনটা অৰবিটেল থাকে তিনটা এনার্জি সেম সাপোজ 2p চাৰিটা ইলেক্ট্ৰন আছে বা তিনিটা আছে তিনিটা ইলেক্ট্ৰন আছে ধৰি লৈছো তিনিওটা প্ৰথমতে একে স্পিনে দিয়া এটা থাকে কোনে কৈছে হুন্ডে কৈছে কি বুলি কৈছে according to Hund rule what happens in filling up atomic orbitals of similar energy atomic orbital of degenerate orbitals বুলি কয় okay degenerate orbitals of কি হয় ইলেক্ট্ৰন বিলাক একে স্পিনেৰে প্ৰথমতে সিঙ্গলি এটা এটাকে ফিল্ড আপ হয় তাৰ পিছতহে পেয়াৰিং হ'ব ইয়াতে যদি এটা তুমি 2p4 হয় এটা এটাকে সোমাই তাৰ পিছতে পেয়াৰিং হ'ব এটা অৰবিটেলত ম্যাক্সিমাম দুটা ইলেক্ট্ৰন ৰাখিব পাৰি কিন্তু প্ৰথমৰ পৰা বিলাক কোৱা নাই কি হয় এটা এটাকে ইহত তিনিটা এনাৰ্জি সমান 2p ৰ ভিতৰত থকা এই তিনিটা অৰবিটেলৰ এনাৰ্জি সমান গৰে প্ৰথমতে এটা এটাকে একে স্পিনেৰে সোমাইছে ইলেক্ট্ৰন ৰাখিছো তাৰ পিছতে কি হৈছে opposite spinner electron to ইয়াতে pairing আছে original electron to so according to Hund rule orbitals of same energy first filled up singly by electrons having parallel spins and then pairing occurs সমশক্তিৰ অৰবিটেল বিলাকত প্ৰথমতে এটা এটাকে ইলেক্ট্ৰনে স্থান অধিকাৰ কৰে তাৰ পিছতহে ইলেক্ট্ৰন জৰা পাতে এই হুন্ডা ৰুলটো যদি অকনমান আমি যদি বিশ্লেষণ কৰিবলৈ আগবাঢ়ি যাওঁ তেতিয়া আমি কি দেখা পাম যে আসলতে এটমিক অৰবিটেল বিলাকে হাফ ফিল্ড বা ফুল ফিল্ড হোৱাৰ টেন্ডেন্সি দেখায় এতিয়া যেতিয়া মই 2p ৰ কথা কনসিডাৰ কৰিছো এটা এটাকে প্ৰথমতে দিয়া মানে এভেইলেবল অৰবিটেল তিনটা আছে তিনিটা অৰবিটেলত প্ৰথমতে এটা এটাকে অৰ্থাৎ হাফ ফিল্ড হোৱাৰ টেন্ডেন্সি দেখাইছে তাৰ পিছত কি কৰিব যে ইলেক্ট্ৰন আৰু আছে ইলেক্ট্ৰন যদি আৰু থাকে হাফ ফিল্ড হৈ গ'ল আৰু তো ৰাখিব লাগিব তাৰ পিছত কি ফুল ফিল্ড হোৱাৰ দিশে আগবাঢ়ে অৰ্থাৎ হুনছ ৰুলটো আমি কি কৰবা সিদ্ধান্ত লাগিব কৰো আসলে হুনছ ৰুলটো কৰবা আমি আইছে হুনছ ৰুলে আমাক কি সিগনিফাই কৰিছে যে actually atomic orbitals have tendency to become half filled or full filled after a while অলপ সময় পিছত মই তোমাক কম half filled বা full filled orbital কিয় এক্সট্ৰা ষ্টেবল কিয় আমি যেতিয়া ক্ৰোমিয়াম কপাৰ সিলভাৰ মলিবডেনাম এইবিলাকৰ ইলেক্ট্ৰনিক কনফিগাৰেশন লিখোতে লোৱাৰ এনাৰ্জিৰ এছৰ এটা ইলেক্ট্ৰন হায়ার এনার্জির দিলৈকে লৈ যাম কেতিয়া d4 বা d9 কনফিগারেশন হলে d4 মানে d অরবিটাল হাফ ফিল্ড হবলৈ পাঁচ অরবিটাল d অরবিটাল হাফ ফিল্ড হবলৈ যেটা d4 হয় হাফ ফিল্ড হবলৈ এটা ইলেক্ট্রনের প্রয়োজন থাকে d অরবিটাল যেতিয়া d9 কনফিগারেশন হ'ব 1 2 3 4 5 6 7 8 9 ফুল ফিল হবলৈ এটা ইলেক্ট্ৰন হাফ ফিল হবলৈ এটা ইলেক্ট্ৰনৰ ৰিকোয়ারমেন্ট যেতিয়া হয় তেতিয়া s4 এটা ইলেক্ট্ৰন লোৱাৰ এনাৰ্জিৰ s4 এটা ইলেক্ট্ৰন d লৈকে গুচি যায় d5 হয় d10 হয় কাৰ ক্ষেত্ৰত পাইছিলো ক্ৰোমিয়াম কপাৰ মলিবডেনাম সিলভাৰ এনেকৈ তুমি চেক কৰিবা কোনে কি হয় s4 এটা ইলেক্ট্ৰন ইয়াতে আহি কিনে d5 হৈ যায় d9 কনফিগারেশন তে গৈ কি হৈ যায় s4 এটা ইলেক্ট্ৰন ইয়ালৈকে আহি কিনে d10 হৈ যায় এনেকে হাফ ফিল বা ফুল ফিল হোৱাৰ টেন্ডেন্সি দেখায় অৰ্থাৎ সুন্দৰ ৰুলেই ভুল হৈছে হুন্ডে কি কৈছে প্ৰথমতে সিঙ্গলি ফিল আপ হয় অৰ্থাৎ হাফ ফিল হ'ব খুজে তাৰপিছত কি হয় পেয়ারিং হয় অৰ্থাৎ ফুল ফিল হ'ব খুজে আলটিমেটলি কি সুন্দৰ ৰুল মানে অৰবিটেল হাফ ফিল বা ফুল ফিল হোৱাৰ টেন্ডেন্সি ওকে সো অলরেডি এই তিনিটা ৰুল আমি ইলেক্ট্ৰনিক কনফিগারেশন লিখতে ব্যৱহাৰ কৰিছো তাৰ পিছতে মই তোমাক সিম্পল কিটামান কথা কৈছো কি কৈছো এই মাত্ৰ কৈছো হাফ ফিল আৰু ফুল ফিল ইলেক্ট্ৰনিক কনফিগারেশন
শব্দ এটা লগাই দিছো এক্সট্ৰা ষ্টেবিলিটি অতিৰিক্ত সুস্থিৰতা of half filled and fulfilled electronic configuration বাক্যটো বঢ়িয়া সিদ্ধান্ত হৈছে যে হেৰেজ বুলি কৈছো মই কি কৈছো ইয়াতে মই আগত লাগত যদি এনেকৈ লগাই দিওঁ reasons of extra stability অতিৰিক্ত সুস্থিৰতাৰ কাৰণ কাৰ half filled সম্পূৰ্ণ or fulfilled কি সম্পূৰ্ণ ইলেক্ট্ৰনীয় সজ্জা ইলেক্ট্ৰনিক কনফিগাৰেশন সো কি কৰিছো extra stability of half filled and fulfilled electronic configuration okay দুটা কাৰণত হাফ ফিল্ড আৰু ফুল ফিল্ড ইলেক্ট্ৰনিক কনফিগাৰেশন অতিৰিক্তভাৱে সুস্থিৰ হয় সেই কাৰণে এছৰ ইলেক্ট্ৰন ডিত গুচি যায় যেতিয়া d4 বা d9 হয় d5 হাফ ফিল্ড d10 ফুল ফিল্ড হ'বলৈ মানে মই তোমাক কি কৈছো এক্সট্ৰা ষ্টেবল কাৰণে কিয় এক্সট্ৰা ষ্টেবল হয় দুটা কাৰণত হয় এক নম্বৰ আছে কি সিমেট্ৰি তুমি জানো সিমেট্ৰিক বস্তুবিলাক ষ্টেবল হয় আমি যেতিয়া এটা ৰুমত ইয়াতে বহুত খাম ধুনীয়াকৈ যেতিয়া এটা নিৰ্দিষ্ট পজিশ্যনে আমি সজ্জিত হ'ম এটা পইণ্টৰ পৰা আমি যেতিয়া সমান দূৰত্বত সজ্জিত হ'ম এৰেঞ্জমেণ্টটো দেখাটো সুন্দৰ হ'ব লগতে ষ্টেবলো হ'ব সিমেট্ৰি য'ত থাকে সি এক্সট্ৰা ষ্টেবল হয় যদি এক্সট্ৰা ষ্টেবল হোৱাৰ লগে লগে আমি কি কৈছো চোৱা আমি যেতিয়া ইয়াতে দুটা কনফিগাৰেশ্যন দেখিছো সাপোজ এই যে একেই এনাৰ্জিৰ অৰবিটেল ডি সাপোজ মই d4 লিখিছো নাই d3 লিখিছো এইটো তোমাৰ মতে সিমেট্ৰিক এৰেঞ্জমেন্ট না অন্য এটা এটমত থকা d অৰবিটেল পাঁচটা এটা এটা ইলেক্ট্ৰন আছে আকাশ পিনে দি এটো সিমেট্ৰিক দেখি গম পাইছো সিমেট্ৰিক সো সিমেট্ৰিক ৰিজাল্টস stability so because of symmetry half filled and full filled electronic configurations are extra stable and atoms have tendency to acquire half filled or full filled electronic configuration যেহেতু symmetry প্রথম কারণ সিমেট্রিক সজ্জা পাবলৈকে এটমিক অরবিটাল বিলাকে এটমে কি কৰে হাফ ফিল্ড বা ফুল ফিল্ড ইলেক্ট্রনিক কনফিগারেশন ইকুয়াল কৰিব খোজে ওকে যেহেতু হাফ ফিল্ড বা ফুল ফিল্ড ইলেক্ট্রনিক কনফিগারেশন সিমেট্রিক ওকে d3 কই d5 কনফিগারেশন তো বেশি সিমেট্রিক এই সিমেট্রিয়ে কনফিগারেশন তো এক্সট্রা স্টেবল কৰি ৰাখে অতিৰিক্ত সুস্থিৰতা প্ৰদান কৰে ওকে নেক্সট নাম্বার 2 সিমেট্রির পিছতে আমি যদি চেক করু এক্সচেঞ্জ এনার্জি আর এটা কারণ আছে এক্সট্রা স্টেবল হওয়ার একটা কারণ কি এক্সচেঞ্জ এনার্জি বিনিময় শক্তি ওকে বিনিময় শক্তি কি হইছে তুমি চেক করা ইলেক্ট্রনটোই মই যদি এই ইলেক্ট্রনটো কিমান জায়গাত মুভ কৰাৰ লগে লগে কি হ'ব এটোৰ পৰা হেতুক যাব পাৰে হেতুৰ পৰা হেতুক যাব পাৰে আপডাউনত এনাৰ্জি খৰচ হ'ব আৰু এটা ধুনীয়া প্ৰক্ৰিয়া এটা কৰে কি হৈছে ইলেক্ট্ৰন যেতিয়া এক্সচেঞ্জ কৰে এনাৰ্জি ডিক্ৰিজ হয় অৰ্থাৎ এক্সট্ৰা ষ্টেবল হয় কৰে মই যদি এই ইলেক্ট্ৰনটো d3 কনফিগাৰেশনত আমি তাত পাইছো সেই এটমটোৰ এই ইলেক্ট্ৰনটো যদি কনসিডাৰ কৰো মই কি কিমান স্থায়ী এক্সচেঞ্জ হ'ব পাৰে এক্সচেঞ্জ মানে ই যিমান দিব সি সিমান দিব লাগিব ই দিব সম পৰিমাণৰ সি ল'ব মই যেনেকৈ পইচা দিম বস্তু পাম কি সমমূল্য গতে হেতু এক্সচেঞ্জ বুলি কৈছো ইয়াতে আমাৰ কি আছে এক্সচেঞ্জ মানে এই ইলেক্ট্ৰনটো ইয়াত যাব নোৱাৰে কাৰণ ইয়াতে ইলেক্ট্ৰন নাই ইয়াৰ পৰা ইয়াক দিব লগা ইলেক্ট্ৰন নাই এই ইলেক্ট্ৰনটোৱে ইয়াৰ লগত এই ইলেক্ট্ৰনটোৱে ইয়াৰ লগত এক্সচেঞ্জ কৰিব পাৰে গতে এই ইলেক্ট্ৰনটো যদি ইয়াত যায় ওকে ইটো এটা এক্সচেঞ্জ হ'ব পাৰে নতুবা এই হাত দুটাৰ মাজত এটা এক্সচেঞ্জ হ'ব পাৰে হয় না ইলেক্ট্ৰন আছে ইটো ইলেক্ট্ৰন তাত ইটো ইলেক্ট্ৰন ইয়াত গতে এই ইলেক্ট্ৰনটোৰ কাৰণে এক্সচেঞ্জ কেইটা পালো মই দুটা
কিন্তু এইটো ইলেক্ট্ৰন যদি মই কনসিডাৰ কৰো অন্য এটা এটমত এইটো কনফিগাৰেশন আছে অন্য এটা এটমত এইটো কনফিগাৰেশন আছে এইটো কনফিগাৰেশনত যদি হে আকে প্ৰথমটো ইলেক্ট্ৰন যদি মই কনসিডাৰ কৰো তাৰ কিমান স্কোপ আছে ইয়াৰ লগত এক্সচেঞ্জ ওকে ইয়াৰ লগত এক্সচেঞ্জ ই দিব হিও দিব ইয়াৰ লগত এক্সচেঞ্জ কিমান এক্সচেঞ্জ হলো ইয়াৰ লগত এক্সচেঞ্জ হয় যিমানে বেছি এক্সচেঞ্জ হ'ব সিমানে সুস্থিৰ হ'ব এক্সচেঞ্জ এনাৰ্জি যোগেদি ডিক্ৰিজ হৈ সিস্টেমটোৰ এনাৰ্জি ডিক্ৰিজ হৈ এক্সট্ৰা ষ্টেবল হ'ব কোতে বিকজ অফ এক্সচেঞ্জ what happens configuration becomes stable we get maximum number of exchange in case of maximum number of exchanges for the electron of half filled and full filled configuration সম্পূর্ণ কনফিগারেশনৰ ইলেক্ট্ৰন এটাৰ কাৰণে আমি ম্যাক্সিমাম সংখ্যক এক্সচেঞ্জ পাওঁ ইয়াতকৈ ই হাফ ফিল কাৰণে অৰ্ধসম্পূৰ্ণ কাৰণে ইয়াৰ ইলেক্ট্ৰনটোৰ এক্সচেঞ্জৰ সংখ্যা বেছি অৰ্থাৎ এক্সট্ৰা ষ্টেবল হয় সো because of two reasons symmetry and exchange energy half filled and full filled electronic configurations are extra stable okay so after this we'll discuss another point okay see here because of this what happens কি হয় যেটা আমি কি পাও এনেকে কনফিগারেশন এটা করবাত পাও 4s2 34 আমি যেটা পাও 4s2 what happens 39 হ্যাঁ 5s2 44 okay 5s2 49 what happens one electron goes from s orbital lower energetic s orbital to higher energy d orbital to make it half filled d5 to make it full filled d10 to make it half filled d5 to make it full filled okay d10 so to give half filled and full filled electronic configuration when the orbital gets 4 or 9 electrons then 1 electrons of s orbital of lower energy transfers to the orbital okay to give half filled or full filled configuration that is to give extra stability okay next আৰু এটা হল কথা আমি এটা এক্সট্রা কৈ শিকিম কি গেম তে এই যে অ্যাটমিক অরবিটাল বিলাকৰ এনাৰ্জি অৰ্ডাৰটো উলিয়াইছো আমি কি বুলি লৈছো যে 1s less than 2s আউটবাৰ পৰা পাইছো আমি আউটবাৰ প্ৰিন্সিপল এই মাত্ৰ ডিসকাস কৰিছো এই অৰ্ডাৰটো আমি মুখস্থ ৰাখিম less than 2p 3s less than 3p 4s less than 3d এনেকে যে আমি ইলেক্ট্ৰনিক কনফিগারেশন লিখোতে এনাৰ্জি অৰবিটেল বিলাকৰ এনাৰ্জি অৰ্ডাৰ আমি এৰেঞ্জ কৰিছো কেতিয়াবা যদি আমাৰ পাহৰি যাওঁ বা কনফিউজন ক্ৰিয়েট হয় সিম্পলি এটা ৰুল তোমাক সিলেবাসত দিয়া আছে এটো পৰীক্ষা দিব n + l ৰুল এই ৰুলটো ফলো কৰি আমি কেতিয়াবা খেলিমেলি হলে কোনটোৰ এনাৰ্জি কম বা কোনটোৰ এনাৰ্জি বেছি আছিল উলিয়াব পাৰিম তুমি যদি চেক কৰা এই দুটা অরবিটালত যদি তুমি n আৰু l নো চেক কৰা সা ইয়াৰ কাৰণে মই কি লম n আৰু l ৰ লম ওকে n ৰ ভ্যালু কি 2s n ৰ ভ্যালু 2 s পাব লাগিলে l ৰ ভ্যালু 0 so n plus l will be what n plus l in this case n plus l is equal to 2 okay ঠিক আছে for this okay I am checking this for this we are getting n plus l is equal to 2 again for 2p orbitals you will get n is equal to what 2 this value and to get p symbol l will be 1 that is n plus l will be 2 plus 1 3 here can 3 here can 2 n plus l rule যদি তুমি দিব লগা হয় এটোৰ পৰা আৰামসে এটা রুল দিব পাৰা হলা তুমি এটা एग्जांपल চাই কি হ'ব
যে যিবিলাক আৰু তুমি নেক্সট তেনেকৈ কেইটামান চেক কৰিবা দেখা পাবা যাৰ এনাৰ্জি বেছি তাৰ n প্লাছ l ৰ ভ্যালু বেছি গতিকে n প্লাছ l ৰ প্ৰথম এটা ৰুল পালো আমি কি বুলি according to using this we can evaluate that we can identify which orbital has lower energy or which one has higher. So using n plus l we get the energy order of atomic orbitals. Okay, see. So first rule is what? N plus l according to n plus l. What? The orbitals having higher n plus l values will have more energy. যিটো অরবিটেলৰ n plus l ৰ ভ্যালু বেছি হয় সেইটো অরবিটেলৰ এনার্জি বেছি হয় ওকে তাৰে পিছত যদি মই তোমাক চেক কৰিব দিও মই ৰুল নাম্বাৰ 2 লৈকে যাম কেতিয়াবা তুমি দেখা পাবা যে n plus l ৰ ভ্যালু n is equal to 2 l is equal to 1 এইটো কেনে চাইছো n is equal to 3 l is equal to 0 so n plus l দুইটা কেছতে n plus l 3 হয় না দুইটা কেছতে এই 2p এর ভিতর কানে n plus l is equal to 3 আসল কানে n plus l 3 plus 0 is equal to 3 so 2p এর 3s or n plus l ভ্যালু সেম তার পিছত কইছো 3s এর এনার্জি বেশি অর্থাৎ কি যে n plus l ভ্যালু যেটা সেম হয় রুল নাম্বার 2 কি হবে যেটা দুটা অ্যাটমিক অরবিটালৰ n plus l ভ্যালু সেম হয় তেতিয়া যার n এর ভ্যালু বেশি তার এনার্জি বেশি 2p আর 3s এর n plus l ভ্যালু সেম কিন্তু 3s এর n এর ভ্যালু বেশি 3 2p এর n এর ভ্যালু 2 যার n এর ভ্যালু বেশি তার এনার্জি বেশি তাহলে রুল নাম্বার 2 কি when n plus l values are same okay then the orbital having higher n value will have higher energy point of তুমি এতে ফিসিমিশন নকৰিবা কি আছে n এর ভ্যালু হাইয়েস্ট কারণে হায়ার কারণে এনার্জি 4s অর 3 কে বেশি নেকি নহয় কেতিয়াই যাব এইটো যেটা দুইটার n plus l ভ্যালু সেম হ'ব ইয়াৰ দুইটার n plus l ভ্যালু সেম নেকি ইয়াৰ কি n এর ভ্যালু 4 l এর ভ্যালু 0 4 plus 0 4 ইয়াৰ কারণে n এর ভ্যালু কি 3 হ্যাঁ প্লাস l এর ভ্যালু কি d সিম্বল পালে l এর ভ্যালু কি 2 কিমান 5 মানে n plus l ভ্যালু সেম নেকি n plus l ভ্যালু সেম হলে হে যার n এর ভ্যালু বেশি তার এনার্জি বেশি থাকিব মনত ওকে সো n plus l আমি দুটা পয়েন্ট দুটা রুল কৰি ভাবিছো কি বুলি হায়ার দা ভ্যালু অফ n plus l more is the energy okay for example 2s will have less energy than 2p because in n plus l value of 2s is what 2 and for 2p n plus l is equal to 3 okay higher the value of n plus l higher will be the energy rule number 2 কি পাইছো when n plus l values are same for two orbitals then the orbital having higher n value will have more energy okay so ইয়াৰ পিছৰ ক্লাছত মই কোৱেশ্চন আনসাৰ ডিসকাস কৰিম তাৰ কাৰণে আৰু এটা পইণ্ট সৰু পইণ্ট এটা মই শিকি থৈ দিছো সেকেন্ড এটা কো ডিটেইলছ পাৱাৰ পিছত ক'বা যে ইলেক্ট্ৰন বিলাক কি হয় স্পিনিং পাৰ্টিকল চাৰ্জ পাৰ্টিকল নেগেটিভলি চাৰ্জ পাৰ্টিকল ইলেক্ট্ৰন কৰে ইলেক্ট্ৰনৰ ক্ষেত্ৰত কি হয় আমি ফিজিক্সত পাইছো when negatively charged particle moves spin rotation etc okay when charged particle moves then what happens along with key electric field a magnetic field is induced এখন চুম্বক ক্ষেত্ৰ আবিষ্ট হয় অৰ্থাৎ কি এটা হল যে আধানযুক্ত কণাই যেতিয়া গতি কৰে কি হয় চুম্বক ক্ষেত্ৰ এখন আবিষ্ট হয় সো কি কলো ইলেক্ট্ৰন তো স্পিনিং পাৰ্টিকল ইলেক্ট্ৰনে এটমত কি হৈ থাকে স্পিনৰ মুভমেন্টৰ লগতে কি হয় অৰবিটাল মোশন থাকে অৰবিটাল মোশন স্পিন মোশন অৰ্থাৎ পৃথিৱী সূৰ্যৰ চাৰিওফালে ঘূৰা নিচিনাকে অৰবিটাল মোশন স্পিন মোশন দুইটা থাকে সেই মুভমেন্টৰ কাৰণে ইলেক্ট্ৰন নেগেটিভলি চাৰ্জ ইলেক্ট্ৰনৰ কি হয় সদায় ম্যাগনেটিক ফিল্ড এখনৰ লগত জড়িত হয় অৰ্থাৎ ইলেক্ট্ৰন ইউ ক্যান কনসিডার দ্য ইলেক্ট্ৰন এজ এ টিনি স্মল very small magnet
অর্থাৎ ইলেকট্রন এটাক তুমি ক্ষুদ্র কি চুম্বক বলি কনসিডার কৰিব পাৰা সেই ইলেকট্রন কি হয় এটমিক অরবিটালত ইলেকট্রন এটা হয় ক্লকওয়াইজ ওকে নহলে এন্টি ক্লকওয়াইজ ওকে মুভ কৰি থাকিব পাৰে সাপোজ কৰবাত এনেকুৱাকে এটা ইলেকট্রন আছে আৰু কৰবাত এনেকুৱাকে পেয়াৰিং হৈ আছে তুমি জানা এটা স্পিনৰ অপোজিট করে সাপোজ এই ইলেকট্রনটোৰ কাৰণে আমি মাত্ৰ সিদ্ধান্ত লৈছো যে এটা ম্যাগনেট সৃষ্টি হ'ব কি হ'ব ইয়াতে এটা ম্যাগনেট সৃষ্টি হ'ব ম্যাগনেটিক ফিল্ড জড়িত হ'ব যাৰ কি থাকিব সাউথ পোল থাকিব যাৰ নৰ্থ পোল থাকিব ওকে এই ইলেকট্রন দুটা এটাৰ কাৰণে কি হ'ব এনেকুৱা আকৌ এটা ম্যাগনেট সৃষ্টি হ'ব ওকে সাউথ পোল নৰ্থ পোল এই ইলেকট্রনটো অপোজিট সেম ইলেকট্রন হয় না একেবাৰে ভিতৰত একে জায়গাত থাকা একে ফোর্স একে এনার্জি ওকে এই ইলেকট্রনটোৰ মুভমেন্টৰ কাৰণে এটা ম্যাগনেট সৃষ্টি হ'ব সেই ম্যাগনেটটো সেম এনার্জিৰে হ'ব সেম ক্যাপাসিটিৰে হ'ব সেম স্ট্ৰেংথৰে হ'ব কেৱল কি হ'ব অপোজিট হ'ব কাৰণ এটা অন্যটোৰ অপোজিট স্পিন এটা যদি ক্লকওয়াইজ এটা এন্টি ক্লকওয়াইজ গতিকে এই ইলেকট্রন দুটাই সৃষ্টি কৰা ম্যাগনেট দুটাৰ কি হ'ব অপোজিট ডাইৰেকশনৰ হ'ব equal but opposite so one cancels the other moment magnetic moment of one electron is cancelled by the magnetic moment of the other electron since they are same and opposite so when electron pairs are paired up there will be no resultant magnetic moment যেতিয়া ইলেকট্রন জোড়াবাতি থাকিব তেতিয়া কিবা রিজাল্টত আমি ম্যাগনেটিক মোমেন্ট পাম নেকি না পাও কারণ এটাৰ ম্যাগনেটিক মোমেন্টে অন্যটোৰ ম্যাগনেটিক মোমেন্টক ক্যান্সেল কৰিব কিন্তু যেতিয়া এই আনপেয়াৰ্ড ইলেকট্রন হৈ থাকিব এই ইলেকট্রনটোৰ কাৰণে এই ম্যাগনেটটো ইনটেক্ট আছে মানে কোনবা এটমত যদি মই যদি এই মাত্ৰা যদি তোমাক কনসিডার কৰো সাপোজ যিকোনো এটা তোমাৰ মতে কোৱা সাপোজ সোডিয়াম ওকে সোডিয়াম বুলি ক'লে 11 ইলেকট্রন 1s2 2s2 2p6 I think all of you know okay 10 electrons next one is 3s1 okay if you draw the box diagram you will get this okay what you are getting one unpaired electron is there an atom contains one unpaired electron in 3s orbital because of this unpaired electron an atom will have magnetic moment that is it will be attracted or repelled by external magnet sodium তুমি জানা আয়রন ম্যাগনেট অ্যাট্রাক্ট করে কারণ এইবিলাকে কি আনপেয়ার্ড ইলেকট্রন আছে নাই অর্থাৎ এটমটোত ম্যাগনেটিক মোমেন্ট এক্সিবিট হৈ আছে নাই সেইটো চেক কৰিম কার দ্বাৰা যেতিয়া আনপেয়াৰ্ড ইলেকট্রন থাকিব তার সাথে ম্যাগনেটিক ফিল্ড এখন থাকিব কিন্তু যেতিয়া পেয়াৰ্ড ইলেকট্রন হৈ থাকিব ম্যাগনেটিক মোমেন্ট এটাৰ অন্যটোৰ এটাৰ ম্যাগনেটিক মোমেন্ট অন্যটো ক্যান্সেল কৰে গতিকে কি হ'ব আনপেয়াৰ্ড ইলেকট্রন থাকিলে ম্যাগনেটে অ্যাট্রাক্ট কৰিব লাইক সোডিয়াম আনপেয়াৰ্ড ইলেকট্রন আছে এক্সটার্নাল ম্যাগনেটে আহি ইয়াক অ্যাট্রাক্ট কৰিব কাৰণ এনেকুৱা এখন ম্যাগনেটিক ফিল্ড তাৰ আছে গতিকে হায়াৰ দা নাম্বাৰ অফ আনপেয়াৰ্ড ইলেকট্রন more will be the magnetic character so depending upon magnetic character we can classify the atoms as into two classes one is paramagnetic other is diamagnetic paramagnetic when my definition is paramagnetic অনুচুম্বকীয় কাক কয় যিবিলাক পদাৰ্থক যিবিলাক এটমক বাহ্যিক চুম্বক ক্ষেত্ৰই আকৰ্ষণ কৰে সেইবিলাকক অনুচুম্বকীয় পদাৰ্থ বুলি কৈছো যিবিলাকক চুম্বকে বাহ্যিক চুম্বকে এট্ৰাক্ট নকৰে সেইবিলাকক অপচুম্বকীয় বুলি কৈছো ডায়ামেগনেটিক so paramagnetic অনুচুম্বকীয় কি the atoms which are attracted by external magnetic field are called paramagnetic atoms elements okay you will get the examples like sodium iron etc so what is the condition to be paramagnetic okay condition to keep paramagnetic hoboloi an element an atom will be paramagnetic if it contains unpaired electrons unpaired electron is the sole condition to become
কি প্যারাম্যাগনেটিক এটম এটা প্যারাম্যাগনেটিক হোৱাৰ চৰ্ত কি আনপেয়াৰ ইলেক্ট্ৰন থাকিব লাগিব অযুগ্ম ইলেক্ট্ৰন আনপেয়াৰ এইবিলাক পেয়াৰ হৈ আছে পেয়াৰড ই সিঙ্গুল আছে আনপেয়াৰ্ড so paramagnetic substances are attracted by magnet and they become paramagnetic because they contain unpaired electron okay diamagnetic substance অপচুম্বকীয় substance অপচুম্বকীয় atom element the atoms which are not attracted by external magnetic fields are called diamagnetic অপচুম্বকীয় okay so to be diamagnetic a substance an atom must not contain unpaired electron মই কি কৰিছো mg consider কৰিছো mg is diamagnetic because mg has no unpaired electrons all electrons are paired up so it has no net magnetic moment okay so mg is diamagnetic okay so after discussion of this I have completed the electronic configuration of elements so in my next class মই মোৰ ইয়াৰ পিছৰ ক্লাছটোত কি কৰিম গোটেইখিনি কথা ৰিভাইজ হোৱাকৈ কভাৰ হোৱাকৈ সৰু সৰু কোৱেশ্চন কিছুমান ডিসকাস কৰিম মই ভাব হেতুৰ কাৰণে তোমালোকে উপকৃত হ'বলৈ এই যে তিনিটা ক্লাছ মই কৰিলো সেই তিনিটা ক্লাছ মোৰ নেক্সট ক্লাছটোৰ আগে আগে একবাৰ তুমি আকৌ পঢ়ি লবা তেতিয়া তোমাৰ লগে লগে ৰিভিজনো হ'ব আৰু পাৰ্মানেন্ট হৈ যাব ওকে মানে মই যিখিনি পঢ়িলা আজিলৈকে সেই তিনিটা ক্লাছক সামৰি নেক্সট ক্লাছত মই কোৱেশ্চন এনসাৰ ডিসকাস কৰিম তাৰ পিছতে হয়তো নতুন কথা আহিব কোলে নেক্সট ক্লাছলৈকে সকলে প্ৰিপেয়াৰ হৈ থাকিবা কোৱেশ্চন এনসাৰ ডিসকাস কৰিম মই এনসাৰ দিয়াৰ আগতে তুমি মনত নিজে এনসাৰটো ভাবি ল'ব পাৰিলে ভাল হ'ব কোলে তিনিটা ক্লাছ সুন্দৰভাৱে আকৌ একবাৰ পঢ়ি ল'বা ওকে সো বাই